কি কৈছ? এ বহি আছো। অ হেই আজি উলাবিছোন অকমান দেইকে। কলৈ? তুক যে হেনা কৈছিলি এছোন কলৈ যাম। ও বহুত ধুনীয়া লাগা যা কথা। ঠিক আছে মোৰ হেৰি মিছ বস্তু কেইটা আহিলে নহয় সেইকেইটাকে পিন্ধি লৈছো স্পৰ্টিং ৱেৰ পেণ্টটো আহিলে নেকি আহিলে কেনেকুৱা আহিলে ঠিকে আছে তই চাবি বাৰু বাইদেউ আজি নতুন কাপোৰ পিন্ধি লগ কৰিবলৈ যাব হেণ্ডচম বয় ৰ মই ওলাইয়ে আছো আমাৰ মাক কৈছো লগৰ এজনীৰ বাৰ্থডে এটা আছে বাৰ্থডেটো খাবলৈ যাম বুলিহে কৈছে আকৌ দেই অঁ তোক সুধিলে মানে তেনেকৈ কৰি ময়ো ফচিম নহয় হ'ব দে সোনকালে ওলাই গৈ আহিবি হ'ব ৰাখিছো দেই হ'ব ফাইনেলি আজি লগ পাম আৰু দেই চচমাই চাবানে চুলিয়ে চাবানে দাঁতেই চাবানে উঠেই চাবানে আজি লগ পাম আৰু জোনমণি পুৰা জ্বলিছে জল আৰু হ'ব তাই আৰু ইয়াতকে বেছি সাজি কাচি যাব নোৱাৰি আৰু বাৰ্থডে খাবলৈ যাম বুলিহে কৈছো অকমান যাত্ৰাই বেয়া অ জানি ভাগ ভায়েকৰ জাঙিয়া এখিতহে মেলে একেবাৰে লোকৰ জাঙিয়া চুবলগীয়া হৈছে ময়েতো জাঙিয়া ক'ত মেলিলো চব আগফালে মেলি পেলাই জেগা পোৱা নাই আমি যাওঁ খাই সোনকালে নাপামে অকমান দেৰি হবা খালি সোনকালে বহুত মেছেজ কৰিছিলে এই চুমনিখনৰ ওচৰতে লগ কৰিব বোলে ইমান ধুনীয়া লাডু বালি তই জ্বলিছ নাই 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 মই জ্বলা আকৌ এইবোৰ মোৰ নিয়ম নাই কেনেকুৱা দেখিছ ভালেই তোতকে আকৌ লাডু ধুনীয়া নেকি বাৰু অকমান ভগৱানে মিলাইছে আকৌ হ'ব তোৰ বয়ফ্ৰেণ্ডতকেও কিন্তু ধুনীয়া মানে আজিকালি কি হয় গম পাওঁনে অকমান ধুনীয়া হ'লে ভাল আৰু কেলে ক'বলৈকে ভাল লাগে ভগৱানে তোৰ একদম চকু মেলি চালে আৰু দেই এইবাৰ বহুত মেলি চালে একদম পটকে মেলিলে চকু আমাৰ ফালে কোনোবাই দেখিব অকণমান ষ্টেণ্ডাৰ্ড যাওঁ পেণ্ট দেখিছ নাই ঢিলা মাক ক'লো দীঘল পেণ্টটো পিন্ধি যাওঁ বোলে বিনামণি ঘৰ যা ইমান বোলে হেৰি ৰচক পচক কৰি যাব নালাগে হাফ পেণ্ট পিন্ধি যা এনেকে ক'লে একো নাই বল বল অকণমান খৰকে যাওঁ বল মই ঘৰলৈহে যাওঁগে নেকি মাক আহিলে চুমনিখনৰ ওচৰতে ৰৈ আছো বোলে কি পিন্ধি আহিলে সুধছো ৰঙা চোলা আৰু বোলে সেই ক'লা পেণ্ট তই জোনমণি পালোহি আগতে বহে লাগিছে দেখোন ৰুমি মামীহঁতে দেখিয়ে কচোন ৰুমি মামীহঁতে নকয়গে মাক লগাই নিদিয়েতো একো নলগাই থ বাৰ্থডে খাবলৈ আহিছো আমি জোনমণিও নাই জানিও নাই এইখিনিত হয়তো চেইন পৰিলে হপাই কৈ নিদিয়েগেতো মাক আয়ো খোৱা যাচোন যা এইখিনিৰ পৰা যা আয়ো এতিয়াহে হয়তো এইখিনিত ৰবলে আয়ো গাড়ীখন আয়ো
পাপুদা ফটো মাইছো পার বড় ধুনিয়া ক হেই দুটি লেছৰ হয় জানো বাইকত যাওঁতো মাজে উঠি যাওঁতো এইও এটো কোড আছে ফুনকালে আহিলা হা নহলে আমি এতিয়া ঘলে হে যামগে আমি আকো ফোনত কথা না পাতো মেসেজ হে কও দিছে দিছে কি দিছে তোমাল কো সতে আছো কত আমা সব তো আক ফালে বলে ভালকে চকু মেলি চুয়া বহ হোক মা আগলে মু লাল পাই আয়ো মা আয়ো মা দিবা দিবা ওলা গতে গুটে দনি দে দানিনো কোন দনি হ আমা দৈবকে পনা পটু তিমান দুনিয়া লাগে গুটে দনি হ গ পে তয়া গুটে দনি পা আয়ো মা নো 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 তুমিও পিছে ফটোত কম ধুনিয়াটো নহয় এইটো কিবা মোক ফেকে কাৰণে মই ধুনীয়া ধুনীয়া ল'ৰা ফটো আনি প্ৰফাইলত লগাই দিওঁ থোৱালি থোৱালি নপতে দেখি সেইকাৰণে লোকৰ ফটোকে আনো আৰু মই সেইকাৰণে তোমাকে পতা থৈ এতিয়া কোনজনীনো জানি কিনো কথা মই গমেই নাপাওঁ অনলাইনত কাপোৰ কিনিলেও অকণমান ভালহে আহে বেটাৰ ফেচবুকৰ প্ৰফাইল চা হে ইছলাম কিমান অপুল ৰচিছিলো এইটো কিনি কোৱাটো চাও বুজি পোৱা নাই কথাটো মোৰনো কি চেহেৰা বেয়া ইমান ধুনীয়া চুলি বনাই নিছো মোৰ মানে কি হয় যোৱা বছৰ ছোৱালী এজনী প্ৰেমত পৰা একদম ঢুকাহে ঢুকাহে পানী খোৱালে সেইকাৰণে লগত আৰু মই পানী বটল লৈয়ে ফুৰো অ সেইটোনো কিনো বেমাৰ নি মই ঠিক কৰি নি মই গুৱাহাটী ফালে নি পেলাই এইটো কম কি নহয় অ মোকনো তোমাকে কি বেয়া পাতা মলে কোকে ধৰিব পৰা নাই নহয় ইমান ধুনীয়া ধুনীয়া ছোৱালী অ এখন গাঁও বৰ ধুনীয়া ধুনীয়া ছোৱালী আহিছে আৰু তোমাৰ লগত যে ছোৱালীজনী আহিছে তাৰ কিন্তু কমতি ধুনীয়া নহয় দেই এনে পাক এটা মাৰিব পাৰে এতিয়া সিহঁতৰ ঘৰত তোমাক মই গুৱাহাটী ঠিক কৈ দিম দৰকাৰ হলে মায়ে দুজনীকে নিবলে কৈছে মই যাওঁগে দেই তই থাক বা পানী অকণ খাই লৈছো গম পাইছা তোমালোকৰ থেয়াবোৰ ইমান ধুনীয়া ধুনীয়া আৰু মই দে গম পোৱা নাই এ তোমাৰ লগতে ভিডিঅ' কলত কথা নাপাতো কেলে জানা নে নাজানা এ মোৰ থেয়াটো ভাল নহয় দে কাৰণে মই মানে এইবোৰ ভিডিঅ' কল ঠিক অকণ নকওঁৱে অ ফোন কৰিলে সেইটো কাৰণেহে ৰিচিভ নকৰে ভিডিঅ' কল কৰিলেতো আৰু মৰি গ'লেও নুঠায় পানী এখন খাই লোৱা নেখাওঁ পানী কেলেনো
โอ้ยจุนมันนี่น่าฮิเลเจอีสระมาเจมอลาสพัลลูเดย์อิมันดูนี่อาสเลฟูดูโคปิอายุสจะหันเนี่ยเพ่กันกันพลิสเลต้ามันเบลล์ก็ฟูดูดิสเลมันฟูดูนี่มาอิสเลมูบอยเพนดูบลูดูนี่อะบูดแฮนด์ซอมคิวจุนมันนี่สัตย์มาเบลลาสพัลลูไอ้บาลูกิไอ้ยแต่เด็กลับปันเลยดิดูมันนิ่งเงียบแค่ไอ้ตุ๊กแกแล้วก็ลอยแบบพาไปสิเลบุยชอยตาฮีจะก็ท้าคุณแม่บ่ฮิมุกกี่หันละกี่หันบอลดูเนี้ยตัวก็พอดูบอลดมเอ็กุ้มชอยฮะขับมาเด้เอบาซาบิเอบาซาบิเอเนความอนซาบอยแผ่นดักโอ้มูบอยแผ่นดุดโกดุนเนี่ยไอ้โย่ไม่เล่นก็ลองไปดูแล้วก็บอลเนี่ยก็ไม่เล่นแล้วแต่น้องบอลลี่ก็เล่นได้แล้วก็ได้ไอ้โย่เฟซบุ๊กเฟรมก็ไป